Welcome my dosto new youtube channel pollobu punore notun video le apnalok swagatam janaisu ahok ami aji kothal khua rakham aro ya dekise bolok eta ami kothal barile jao aro ji he green bol khon dise gute buka dekise ebla bolok এই জুপা অমিতা আমার ঘরত অমিতা বু সব মতায়ে হয় মাইকি এজুপাও নহয় মানে মতা অমিতা হে হয় আর এই জুপা দেখিছে যে মতা বলক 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 আপনালোকক আজি দেখাম আর এই তো ফিসার দেখিছে আপনালোক ইয়াতো মাছ মারি দেখাম মাছ পালে মানে আপনালোক দেখাম ইয়াত জাল মারি মল পাছ রব আর আর এই জুপা আমার কথাল দেখো এইবোৰ কথা লাগি আছে দেখিছে আপোনালোকক গছৰ ওপৰৰ ফালে লৈ গৈ দেখাম আপোনালোকক কথাল আজি কথাল দেখাম আপোনালোকক এই কথাল কিছেনি চাব লাগিব আহা খাই মজা লাগিব আজি কথাল খাই দেখিছে অ' মাই গড আপোনালোকক আজি কথাল দেখাম এইয়া মই গছৰ ওপৰলৈ উঠি আহিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব মানে সকলো কৰি দিব প্লিজ ইয়াৰ আৰু যিসকলে নতুনকৈ ভিডিঅ'বিলাক চাই আছে তেওঁলোককো ছাবস্ক্ৰাইব কৰি দিব বলক দেখিছে যিহে উখৰা মুখ অ' মাই গড অ' মাই গড এইটো পক্ষী চাব লাগিব নাই এইটো পকা নাই মাই কৰি দিয়া পকা নাই দেখিছে কিমান কথা লাগি আছে আপোনালোকক দেখাম ভাল নহয় অ' এতিয়া মই বৰ্তমান নামি আহিছোঁ পিছল বৰষুণ দিয়াৰ কাৰণে পিছল হৈ গ'ল গছজোপা উঠিব পৰা নাই সেইবাবে মাই গড কঁঠাল এটা আছে আৰু ঘৰতে হাল মাৰি থোৱা যিহেতু ওপৰত চাই আহিলো নাই কঁঠাল তাৰ ওপৰত উঠিবলৈ উঠিব নোৱাৰিলো এইফালৰ পৰা যাওঁতে আৰু ঢেপেচকে পৰিলে কঁঠাল হৈ থাকিম আৰু লাষ্টত সেইবাবে ঘৰতে এটা এইয়া পাপাই ইয়াত মানে ককায়ে কঁঠাল তাৰমানে কি হাল মাৰি থৈছিলে আপোনালোকে ঘৰত যদি কঁঠাল আছে গছৰ পৰা কাটি হাল মাৰি এনেকৈ পকাব পাৰিব চাই লওক ভালদৰে দেখিছে দেখিছে নাই আপোনালোকে এই আছো এইটো হাল মাৰি থৈছে মানে কি বাঁহৰ আৰু হেৰি মাৰি থৈছে দেখিছে আৰু ইয়াক লৈ গৈ মই এইডোখৰলৈ গৈ আৰু ইয়াক কটাৰী বা ফুটাবিলাক আনবক্সিং কৰোঁ আহক কাটনা পৰিকা এই হাপি কাটনা পৰিকা অ হৰি অ অপারেশন করে আছো ও মাই গড এ সব কঁঠাল ফুটা আর মই টেস্টিং করে চাও আর ইয়া যেহেতু আঠা আছে দেখিছে আপনাদের ইয়াক মানে পাতেরে সফা করে লব লাগিব পাত আনি লৈছো অকণমান আৰু হাবিলাক লগাই লৈছোঁ দেই অবি কানে বালি হে ক্যা টেষ্টি এটা মজা টেষ্টি আপোনালোকক যদি এনেকুৱা কথা লাগে মোক ক'ব কমেণ্ট কৰি আপোনালোকক ঘৰত দি থৈ অ' মাই গড
কি মজা ও আৰু এই গুটিটোহে দেখিছে আপোনালোকে আৰু এই গুটিটোহে মানে এইকেইদিনত হেৰি নালাগে আৰু কি এইটো আলু আলু নালাগে এই গুটিটোৱে আলু লিখিয়া আপোনাৰ আলু নিচিনাকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব মানে দাইলে চাইলে য'তে ত'তে দিব পাৰিব আৰু না এইয়া চাওক আৰু বেছিকৈ নাখাওঁ দেখিছে আৰু পেট নহ'লে ফুলি যাব দেই আৰু অৱশেষত এইটো মানে কি খুৱাই দিম আৰু বেলেগক খুৱাই দিব লাগিব মই নোৱাৰোঁ পেট ফুলি গৈছে ৰাতিপুৱা যিহেতু বহুত একদম বহুত কেঁচা চেনা মানে চব খালোঁ পেট এতিয়াও ভৰ্তি হৈ আছে আৰু দেই আৰু এইটো খাব নোৱাৰোঁ আৰু এইটো এনেকৈ জপাই থৈ দিওঁ আৰু এই পুখুৰীটোত মই এতিয়া জাল মাৰিম জাল কেনেকৈ মাৰি আপোনাৰ দেখা ময়ো ভালকৈ নাজানো ময়ো অলপ অলপ শিকিছোঁ আৰু জাল মাৰি দেখাওঁ আপোনালোকক এই পুখুৰীটোত মাছ চাব দেই মনে মনে কাকো নক'ব কিন্তু আৰু অৱশেষত এইখনেই হ'ল জাল আৰু জাল অ' মাই গড এইয়া জাল লৈ লৈছোঁ মনে মনে চাই দিব কাকো নক'ব আৰু ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব স্কিপ নকৰিব ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্রাইব মানে সকলো কৰিব আৰু আপোনালোকে এই ৰছীডাল দেখিছে এটা ৰছী ইয়াত অকণমান বান্ধি ল'ব লাগিব গাঁঠি দি বান্ধি ল'ব বান্ধি ল'ব এনেকৈ এইটো লৈ ল'ব চফাই চফাই এনেকৈ কুচাই কুচাই লৈ ল'ব এনেকৈ লৈ ল'ব মই ভালকৈ নাজানো কিন্তু নাহিব যদি জালখন ফুলাব নোৱাৰোঁ দেই যিহেতু পাক খাই আছিলে ভাল কৰি লৈছোঁ ৰ'ব আহক এতিয়া আমি জাল মাৰি এইফালে আহক আহক লৈ ল'ব আৰু আগতে মাৰিছোঁ আৰু এয়া যিহে প্ৰথম নহয় কিন্তু হ'লেও মানে কেতিয়াবা ফুলে কেতিয়াবা নুফুলে ভাল হয় এনেকৈ চফাই ল'ব আপোনালোকে চফাই ল'ব তাৰপৰা এনেকৈ উঠাই ল'ব ভালদৰে তাৰপৰা এইখন ইয়াত লৈ ল'ব এনেদৰে এই ডোলটো এইফালে উঠাই ল'ব এনেদৰে এনেকৈ বুঢ়া আঙুলিটোত লগাই ল'ব দেই তাৰপাছত এনেকৈ কৰি অ' মাই গড অ' ভালকৈ নুফুলিলে ৰে অ' কিবা এটা লাগিছে লাগিছে ৰ আরে আরে কি লাগিছে সোনকালে আরে ভোক লাগি আছে ও মিশন সাকসেসফুল নহলু যদি এইখনে নালাগে পল মারি আপনার দেখাম যদি নালাগে মাছ দে আৰু আকৌ এবার প্রথমবার কারণে মারি চাম আর একু নাহিলে মাত্র কঁঠাল গুটি এটা আহিছে প্রথমবার এয়া চক চক এইটো মানে কঁঠাল গুটি আহিছে এইটো কঁঠাল গুটিহে আহিছে আৰু দিয়ক এবাৰত সাকসেসফুল নহলো যেতিয়া দুবাৰ তাই কৰি চাওঁ ৰ'ব আপোনালোকে চাই থাকক ভিডিঅ'টো এইয়া লৈ লৈছোঁ
কৃষ্ণ এবা আহিলে হয় আর নাহিলে আকো নামি বলে পলল এই আছাই থাকো আপনালকে চাটনি কৰি খাই পাইছে না আপোনালোকে কমেন্ট কৰি জনাব দেই মই চাটনি কৰি খাম একদম মস্ত হ'লেও মানে পল মাৰিলোঁ যিহেতু ভিডিঅ'টো বেছি দীঘলীয়া হ'ব সেই গতিকে আপোনালোকক পল মৰাটো নেদেখালোঁ আৰু বেলেগ এদিন আপোনালোকক মই ভালদৰে মাছ ধৰি পল কেনেদৰে মাৰে আপোনালোকক দেখাম আৰু ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব মানে সকলোবিলাক কৰিব আৰু ইমানতে আপোনালোকক বাই বাই।